স্বাগতম জানাইছো যিসকলে ৰেচন কাৰ্ড সামগ্ৰী পোৱা নাই তেওঁলোকে পাব ধন আৰু ৰেচন কাৰ্ড সামগ্ৰী নোপোৱা হিতাধিকাৰীলৈ আহিছে ভাল খবৰ আৰু আপোনাৰ কাৰণে আৰু এটা ভাল খবৰ আহিছে কিয়নো যিসকলে ঋণ ল'ব বিচাৰিছে সেইসকলে এটা মেছেজতে 10 লাখ টকা পৰ্যন্ত ঋণ লাভ কৰিব ঋণ ল'বৰ বাবে বেংকৰ দুৱাৰে দুৱাৰে ঘূৰিব নালাগে এতিয়া আপোনালোকে ঘৰত বহিয়েই ঋণ লাভ কৰিব হবিহে সকলোখিনি তথ্য মই এই ভিডিঅ'টো দি দিম ভিডিঅ'টো আপোনাৰ কাৰণে বহুতেই প্ৰয়োজনীয় ভিডিঅ'টো সম্পূৰ্ণ হেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু যদি আপোনালোকে ঋণ ল'ব বিচাৰিছে তেতিয়াহ'লে হাই লিখি মেছেজ দিলেই পাব ঋণ আৰু ঋণ ল'বৰ বাবে বেংকৰ দুৱাৰে দুৱাৰে ঘূৰিব নালাগে এতিয়া আপুনি ঘৰত বহি হোৱাটছআপতেই পাব ঋণ IIFL ফাইনেন্সিয়েল লিমিটেডে হোৱাটছআপতে ঋণ দিব আপোনাক আৰু হোৱাটছআপতে আপুনি দিব পাৰিব তথ্য আৰু কেইটামান প্ৰশ্নৰ উত্তৰ আৰু কোনটো নম্বৰত ঠাই লিখি প্ৰেৰণ কৰিব মই আপোনালোকক জনাই দিছো আৰু নম্বৰটো হৈছে 9019702184 নম্বৰত ঠাই লিখি প্ৰেৰণ কৰক মেছেজ সৰু ব্যৱসায়ত সহায় নোহোৱাকৈ এই সুবিধা আগবঢ়াইছে IIFL ফাইনেন্সিয়েল লিমিটেডে আৰু নামমাত্ৰ তথ্যতেই 10 লাখ টকা পৰ্যন্ত ঋণ লাভ কৰিব পাৰিব আপোনালোকে ঋণ ল'বৰ বাবে বেংকৰ দুৱাৰে দুৱাৰে ঘূৰিব নালাগে আৰু এতিয়াই আপোনালোকে ঘৰত বহিয়েই হোৱাটছআপতে পাব ঋণ আৰু IIFL ফাইনেন্সিয়েল লিমিটেড হোৱাটছআপতে ঋণ দিব আপোনাক আৰু হোৱাটছআপতে আপুনি দিব পাৰিব তথ্য আৰু কেইটামান প্ৰশ্নৰ উত্তৰ আৰু নম্বৰটো আপোনালোকক পুনৰবাৰ জনাই দিছোঁ 9019702184 নম্বৰত ঠাই লিখি প্ৰেৰণ কৰিলে আপোনালোকে ঋণ লাভ কৰিব আৰু এটা বৃহৎ গণনা কৰিছে যিসকলে ৰেচন কাৰ্ডৰ সামগ্ৰী পোৱা নাই তেওঁলোকে পাব ধন আৰু এপ্ৰিল মাহৰ সামগ্ৰী যিসকলে পোৱা নাই তেওঁলোকক চৰকাৰে দিব ধন আৰু এপ্ৰিল মাহৰ ৰেচন কাৰ্ড সামগ্ৰী নোপোৱা হিতাধিকাৰীসকলে পাব ধন আৰু এপ্ৰিল মাহত ৰেচন সামগ্ৰী নোপোৱা লোকসকলক ধন দিবলৈ নিৰ্দেশ চৰকাৰৰ আৰু ৰেচন কাৰ্ড সামগ্ৰী নোপোৱা হিতাধিকাৰীলৈ ভাল খবৰ দিছে কেৰেলা চৰকাৰে আৰু ছাৰ্ভাৰৰ বিসংগতিৰ বাবে এপ্ৰিল মাহতে ৰেচন সামগ্ৰী পোৱা নাছিল কেৰেলাৰ ৰাইজে আৰু 2,66,000 ৰেচন কাৰ্ডৰ হিতাধিকাৰী পোৱা নাছিল ৰেচনৰ সামগ্ৰী আৰু কেৰেলাৰ খাদ্য আয়োগে শীঘ্ৰে ৰেচন কাৰ্ডৰ সামগ্ৰী নোপোৱা ৰাইজক ধন দিবলৈ নিৰ্দেশ দিছে।